এই কা বিরোধী গণ আন্দোলনটোক তো মুখ্যমন্ত্রীয়ে অতদিনে উপহাস কৰি আছে, আপোনাক সকলোৱে জানে। দুই নম্বৰ, কা বিরোধী আন্দোলনটো এটা ন্যায্য গণ আন্দোলন, আৰু অসমৰ ৰাইজে অবৈধ বিদেশীৰ বোজা 71 চনলৈকে গ্ৰহণ কৰিছে। 71 চনৰ পিছত ধৰ্মৰ ভিত্তিত বিদেশীৰ বোজা অসমৰ ৰাইজে গ্ৰহণ কৰিব নোৱাৰে, এইটো স্পষ্ট। এতিয়া চৰকাৰে ইতিমধ্যে অবৈধ বিদেশীৰ নাম সন্নিৱিষ্ট কৰিবৰ কাৰণে বা 2014 চনৰ 31 ডিচেম্বৰলৈকে অহা অবৈধ বিদেশীৰ বিৰুদ্ধে কোনো ন্যায়াধিকৰণ নলবৰ কাৰণে ইতিমধ্যে ৰাজ্য চৰকাৰৰ গৃহ মন্ত্ৰণালয়ৰ ফালৰ পৰা, তেওঁলোকৰ গৃহ সচিবৰ ফালৰ পৰা ইতিমধ্যে নিৰ্দেশনা প্ৰদান কৰা আমি দেখিবলৈ পাইছোঁ। তাৰ মানে চৰকাৰে কাখন কাৰ্যকৰী কৰিবৰ কাৰণে তেওঁলোকে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে বা তেওঁলোকে পোনপটীয়াকে এই কাৰ্য তেওঁলোকে আৰম্ভ কৰিছে চৰকাৰৰ উদ্যোগত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। তেওঁলোকে চৰকাৰে ইয়াৰ যিটো ভয়াৱহতা, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ ভয়াৱহতা তেওঁলোকে উপলব্ধি কৰে। এই যে যিসকল ব্যক্তি 71 চনৰ পৰা 2014 চনলৈকে যিসকল বিদেশী আহিলে তেওঁলোকৰ নাগৰিকত্ব পোৱাৰ ফলত যি সময়ত আমাৰ অসমৰ মানুহে, অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰ থলগিৰি মানুহে প্ৰায় 6 লাখ পৰিয়ালে তেওঁলোকে আজিলৈকে মাটি পোৱা নাই, তেওঁলোকে গৃহহীন হৈ জীয়াই থাকিব লগা, তেওঁলোকে মাটি পেটি নোপোৱাৰ সময়তে অবৈধ বিদেশীক আমাৰ মাটি আনিব লাগে। আমাৰ 23 লাখ নিবনুৱা আছে, তেওঁলোকৰ চাকৰি বাকৰি এইসকল অবৈধ বিদেশীয়ে আমাৰ চাকৰি বাকৰি কাঢ়ি লৈ যাব। গতিকে এই যিটো কথা, এই যি অন্যায় কৰিছে, এই অন্যায়ৰ ৰাইজে উত্তৰ দিব লাগে। আৰু মুখ্যমন্ত্ৰীয়ে এতিয়া কেৱল মাত্ৰ ক্ষমতাৰ বাবে এই কায়নখনৰ প্ৰতি যিটো সমৰ্থন ব্যক্ত কৰিছে, ইয়াৰ সুদূৰ প্ৰসাৰী প্ৰভাৱ অনাগত দিনত পাব আৰু অসমৰ ৰাইজেও আগন্তুক দিনৰ এই যিটো তেওঁলোকে অপৰাধ কৰিছে, অসমনীয় অপৰাধ, ইয়াৰ উত্তৰ ৰাইজে দিব। ৰব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে, আপুনি জানেনে? এই নাবালিকা গৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ, আপুনি জানেনে? অপৰাধ কেনেকৈ? মোৰ ছোৱালী, মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা, 18 বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স, তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক, আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে। মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা ল'ৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব।